আৰু ফাইনেলি আজি মানে আপোনাৰ বহুত ৰ'দ দিছে, ৰ'দ দিওঁতে ভাবিলোঁ বাৰীৰে গছ আছে যদি নেমু এটাকে আনোগৈ, আৰু গৈ পেলাই এতিয়া নেমু বিচাৰি আছোঁ, কিন্তু নেমু আপোনাৰ একদম অপইতা, আৰু যি ৰ'দ মাৰিছে দেখিছেই নহয়। আৰু গৰমত নেমু চৰবতটো খালে ভাল, আৰু যিকোনো হেৰিয়ত মানে নেমু টেঙাটো বহুত ভাল, ভাতৰ লগত খাওক বা চৰবত বনাই খাওক, নেমু টেঙাটো বহুত ভাল। আৰু তাকে ভাবিলোঁ বোলো নেমু দুটা আনোগৈ, আনি পেলাই চৰবত বনাই খাওঁ, পূৰা ৰ'দ মাৰিছে আৰু গৈ পেলাই নেমু বিচাৰি আছোঁ, চাওক নেমু একদম অপইতা, মানে ৰস হোৱাই নাই। আৰু বিচাৰি বিচাৰি মানে এটা পালোঁ, সেইটো তাকো মানে একদম সৰু আৰু ৰস নাই, সেয়া চাওক একেবাৰে ৰস নাই। ভাবিলোঁ এজোপাৰ পৰা নানো, বেলেগ এজোপা গছৰ পৰা আনোগৈ, যিহেতুকে এজোপাত মানে ৰস নাই, আৰু ৰস নহ'লে মানে আপোনাৰ খাই পেলাই ভাল নালাগে, ক'ৰবাত তিতা তিতা লাগে, অপইতা হৈ আছে, আৰু এতিয়া বেলেগ এজোপাৰ পৰা আনোগৈ। আৰু আপোনাৰ চৰবত তবত খালোঁ, খোৱাৰ পিছত ভাবিলোঁ গৰুক খেৰ দিবলৈ আৰু তুঁহগুৰি দিবলৈ নদীয়াটোক অকণ চাফা কৰি দিওঁ, মানে মানুহ আমি যদি মানুহে চাফ চিকুণকৈ খাওঁ, গৰুকো ভাল চাফ চিকুণকৈ খুৱাব লাগে, আৰু সেইকাৰণে নদীয়াটো চাফা কৰি আছোঁ। চাফা কৰি পেলাই আপোনাৰ ইয়াত মানে আগত যিখিনি পানী আছিল সেইখিনি পানী পেলাই দিওঁ, কাৰণ আমিও ধৰক লেতেৰা পানী খাব নোৱাৰোঁ, আৰু ঠিক তেনেদৰে সিহঁতকো আমি লেতেৰা পানী খুৱাব নালাগে, ভাল পানী খুৱাব লাগে, চাফা হেৰি কৰি খুৱাব লাগে, মানে চাফ চিকুণ হৈ পেলাই খুৱাব লাগে। সেইকাৰণে নদীয়াটো ভাবিলোঁ আগত নদীয়াটো চাফা কৰি লওঁ, তাৰপিছত গৰুৰ কাৰণে এতিয়া খেৰ উলিয়াই আছোঁ, খেৰ উলিয়াই পেলাই ইয়াৰ লগত আপোনাৰ তুঁহগুৰি দিম, তুঁহগুৰি দি পেলাই গৰুক একদম পূৰা দি দিম, আৰু সি খাই পেলাই বহুত মজা পাব, সেইকাৰণে দি খেৰখিনি উলিয়াই লওঁ, উলিয়াই পেলাই আপোনাৰ তুঁহগুৰি দি দিমগৈ। আৰু ভিডিঅ'টো আপোনালোকে এক অলপো মানে স্কিপ নকৰিব, একদম প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। আৰু যোনে যোনে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু এনেকুৱা নতুন নতুন ভিডিঅ' পাই থাকিব। আৰু আপোনাৰ এতিয়া খেৰ লৈ আহিলোঁ, অনাৰ পিছত এতিয়া মানে আমাৰ নদীয়াটো একদম সৰু, কাৰণ গৰু এটা, গৰুটো দেখাই আছোঁ বাৰু, আমাৰ গৰু এটা, সেইকাৰণে সৰুকৈ নদীয়াটো বনাই লৈছোঁ। আৰু এইফালে দেখিব পাৰিছে প্লাষ্টাৰ মাৰাই নাই, এনে চিটাটো বনাইছোঁ, প্লাষ্টাৰ মাৰাই নাই, আৰু এতিয়া খেৰ চেৰ তিয়াই হৈ গ'ল। এতিয়া আপোনাৰ বস্তাৰ পৰা তুঁহগুৰি উলিয়াম, তুঁহগুৰি উলিয়াই পেলাই ইয়াৰ ওপৰত ছটিয়াই দিম, মানে তুঁহগুৰি নিদিলে নেখায়, তুঁহগুৰিটো দিলে মানে একদম পূৰা মাৰি দিয়ে। আৰু অকণ নিমখ ছটিয়াই দিব লাগে তুঁহগুৰিৰ লগত, মানে এতিয়া তুঁহগুৰিখিনি দিয়াৰ পিছত মানে পূৰা পানী দি অকণ হেৰি কৰি দিম, মানে খেৰটো পানী দি তিওৱাৰ পিছত কোমল হ'লে গৰুৱে খাই পেলাই ভাল পায়, আৰু সেইকাৰণে এতিয়া পূৰা খেৰ চেৰ তিয়াই কৰি ৰেডি, এতিয়া তুঁহগুৰি দি আছোঁ, আৰু অলপমান দিম, দিয়াৰ পিছত আপোনাৰ গৰুজনী এইটো হ'লগৈ আমাৰ গৰু চাক, মানে এটাই, আমাৰ গৰু নাই আৰু এটাই। আৰু একচুৱেলি গৰু পুহিব লাগে, গৰু পোহাটো ভাল, গৰু চৰু পুহিব লাগে, আৰু আমি এটাকে পুহিছোঁ মানে। আৰু এতিয়া প্ৰথমত পানী খুৱাই লৈছোঁ, পানী খোৱাৰ পিছত আৰু তুঁহগুৰি দিম, খেৰ দিম খাব। আৰু মানে গৰু মই বহুত ভাল পাওঁ, আৰু আপোনালোকে কোনে কোনে ভাল পায় কমেণ্ট কৰি জনাব, মই কিন্তু বহুত ভাল পাওঁ গৰু, মানে খুৱাই মানে পেটটো, গৰু পেটটো ভৰি থাকিলে ভাল লাগে, দেখাটো ভাল লাগে। আৰু সেইকাৰণে বোলো এই আম গছ এজোপা আছে, আম গছৰ তলতে দিছোঁ, আৰু দি পেলাই বান্ধি দিওঁ, বান্ধি দিয়াৰ পিছত সি একদম পূৰা মজাকৈ খাই থাকিব। আৰু আমি হ'লোগৈ গাঁৱৰ ল'ৰা, আৰু গৰু ছাগলী চৰাই এইকেইটা বস্তু মানে বহুত ভাল পাওঁ, এতিয়া মানে সিহঁতৰ পেটটো নভৰিলে ধৰক গৰুজনীয়ে চাওক পেটটো ভৰাই নাই, নিজৰে কেনেকুৱা মনটো বেয়া লাগে, গৰুজনী পেটটো ভৰা নাই, কিন্তু মই নিজে লাগিলে অকণ দেৰিকৈ খাম, কিন্তু আগত গৰুক খুৱাই পেটটো ভৰাই লওঁ, মই বহুত ভাল।